सिधाकथा को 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 स्वागत संग्राम आज सहित अतिथि अनि डाक्टर दामोदर राउत अबकारी समवाय मन्त्री विजेड उपसभापति डाक्टर राउत आ स्वागत गरुटी न्युजओ अबकारी मन्त्री पनि कहाँ आएको सहजै ग्रहण कन् किन अबकारी विभाग टि हातले धरिक रिपाई अबकारी शब्द रिपल्सिव भन्नु ଶକ୍ତ ହେବା ନିଶା ସମ୍ପର୍କରେ ଆଲୋଚନା କରିବା ଇଏ ମନରେ ଆନନ୍ଦ ଦିଅନି ଅସନ୍ତୁଷ୍ଟ ଅସୁଆ ଭାବ ଆସେଟିକୁ ତାହେଲେ ରଖିଛନ୍ତି କାହିଁକି ମୁଁ ରଖିଲି କ'ଣ କଥା ହେଉଛି ଆମର ଗଣତାନ୍ତ୍ରିକ ବିଧିବ୍ୟବସ୍ଥା ଯାହା ସରକାର ହେଉଛନ୍ତି ମୁଖ୍ୟମନ୍ତ୍ରୀ ସଂଖ୍ୟାଗରିଷ୍ଠ ଦଳର ଯେ ନେତା ହେବ ରାଜ୍ୟପାଳ ତାଙ୍କୁ ନିମନ୍ତ୍ରଣ କରିବେ ସରକାର ଗଢ଼ିବା ପାଇଁ ସରକାର ହେଉଛି ତାଙ୍କର ସମ୍ବିଧାନ ପାଖରେ উত্তৰদায়ী হমন্ত্ৰী তুখ্যমন্ত্ৰী দায়িত্ব নেপেৰে সেই একাঠি শাসন কৰিব সহায় কৰিব দল ভিতৰত কিছু লোক সেই সুপাৰিছ কৰিব ৰাজ্যপাল ৰাজ্যপাল মন্ত্ৰী ভাৱে নিযুক্তি দিব তো আপোনাক যোন বিভাগ দিয়া গ'ল আপোনাৰ মানিব পাৰিব আৰু সন্তুষ্ট হ'ব পাৰিব কিন্তু আপোনাৰ এই অৱকাৰী বিভাগ খুচি নহয় দুখ কৰিব অৱকাৰী বিভাগ ৰখিচোন আপোনাৰ গণমাধ্যমৰে বিভিন্ন সভা সমিতিৰে কোৱা অৱকাৰী বিভাগ বা অৱকাৰী মন্ত্ৰী কয় মতে কেবোধন কৰোঁ মতে ভাল লাগুনি বুলি বিভিন্ন সময়ত আপোনাৰ কুঁহি কিন্তু কথা হ'ল যেতিয়া অক্সন কথা আছিল বা নিলাম কথা আছিল মদ দোকান লাইচেন্স আপোন কোৱাডে তাক বিৰোধ কৰিলে যা চালিছে তাহু বুলি কৈছিল কোনপাই বিৰোধ কৰি নে ভাৰতবৰ্ষৰে সাৰা দেশৰে কোন ৰাজ্য ই অকচন কৰি নাহি আমাৰ সেইটো কৰিব গোটেই নিষ্পত্তি অফিচৰ তৰে দিয়া যায় মই অৱকাৰী মন্ত্ৰী হ'বা পূৰ্বে সম্পৰ্ক যদি যেতিয়া চূড়ান্ত ফাইলটো মোৰ পাওঁ আছিলা মুখি থি যে ভাৰতবৰ্ষৰে কোন জাগে ই অপশ্যন হৈ নাই আমি হঠাৎ আকৌ প্ৰচলন কৰ আইনগত অসুবিধা হ'ব এবার ওড়শার যে মদ দোকান চালি যেমন লাইসেন্স চালি যা যেমি চাল ব্যাপার যেমনি চালিয়েছে তাকে নিয়ে কি আপনি সন্তুষ্ট অনুযায়ী মদ ব্যাপার করলে কে সন্তুষ্ট হুয়ে কিন্তু তাহলে যেহেতু সরকার বিভাগ এবং সরকার অবকারী নীতি ভাবে দায়িত্ব ঠিক আছে ডাক্তার রাউত বিজেডি তুণ বলে বিভিন্ন সময় আপনার কুয়া যায় বিজেডি রুন্ড হি বিজেপি বেড়ে বেড়ে অসুবিধা সৃষ্টি করছেন কারণ তাঁর নিজ ସବୁ ଗଣମାଧ୍ୟମର ବନ୍ଧୁମାନେ ସେମାନେ ଅର୍ଥ ବୁଝନ୍ତି ନାହିଁ ବେଳେବେଳେ ଅସୁବିଧା ସୃଷ୍ଟି କରିବା ପାଇଁ କିମ୍ବା ଗୋଟେ ଚମକ ସୃଷ୍ଟି କରିକିରି ତାଙ୍କର ଟିଆର୍ପି ବଢ଼େଇବା ପାଇଁ ବେଳେବେଳେ କାରଣ ନଥିବା କଥାକୁ ସେ ଅବତାରଣ କରିଥାନ୍ତି ମୋର ପ୍ରଶ୍ନ ବର୍ତ୍ତମାନ ଯେ ଆପଣଙ୍କ କଥା ବେଳେବେଳେ ବିଜେଡ଼ିକୁ ଅଡ଼ୁଆରେ ପକାଉଛି ବା ସରକାରଙ୍କୁ ଅଡ଼ୁଆରେ ପକାଉଛି ଏବଂ ସରକାରଙ୍କୁ ଅଡ଼ୁଆରେ ପକାଉଥିବା ତିନିଟି ଲୋକଙ୍କ ନାଁ ଯଦି ଆସିବ ଜଣେ ହେଉଛନ୍ତି ଜଣେ ହେଉଛନ୍ତି ବିଜୟ ମହାପାତ୍ର ଜଣେ ହେଉଛନ୍ତି ନରସିଂହ ମିଶ୍ର ଆଉ ଜଣେ ହେଉଛନ୍ତି ଡାକ୍ତର ଦାମୋଦର ରାଉତ ଆପଣମାନଙ୍କର ଭୁଲ ବୁଝିବା ବା ଭୁଲ ବୁଝେଇ ବୁଝାମଣା ସୃଷ୍ଟି କରିବା ଅଛି ଅନ୍ତର୍ନିହିତ ଉଦ୍ଦେଶ୍ୟ ସେମିତି ଆପଣମାନେ ଏଭଳି ସମ୍ବାଦ ପରିବେଷଣ କରନ୍ତି ଗୋଟିଏ କଥା କାହିଁ ବୁଝୁନାହାନ୍ତି ବିଜେଡ଼ି ଗୋଟିଏ ରାଜନୈତିକ ଦଳ এব তাৰ মধ্যলীয়ৰৰে যি হ'ব দলৰ সভাপতি মুখ্য বা অ মুখ্যমন্ত্ৰী সেই দলীয় মুখপাত্ৰ বা মুখপাত্ৰ ঘোষণা কৰি মুখপাত্ৰ যোন মানে সেই দলৰ নিষ্পত্তি কেৱল কৰি পাৰিব অল যে কোন দল যে কোন সভ্যটো কৰি পাৰিব নেকি কিন্তু যে কোন সভ্যৰ মত দেৱাৰ স্বাধীনতা অঁ

এসব কথাগুলো সরকার বেড়ে বেড়ে অসুবিধা পকাই কি গণতন্ত্র আমি অছু গণতা বিধি ব্যবস্থা ভিতরে মুখে দলের বিজয়ম আছে দল তার অর্থ নু আমি দুই জন পরস্পর শত্রু কৌশি একাডেমিক সেসনৈতিক সভা নু অন্য যেকোন সভা সেটি ওড়শার যেতে অনেক সোশিওলোজি প্রফেসর সে গোটে কর্মশা করতে জাতীয় কর্মশা সেইটো বিষয় ইকনমিক ইছুজাৰ ওড়াৰ ডেভলপমেণ্ট মঞ্চৰে বসবাস যদিও আপত্তি উঠাইবে নাই কিন্তু মঞ্চ তলে আছে আপুনি যি বৃতিয়ে কালি কণ হ'লে দেখ গণমৰ বন্ধু মানুহ যেতিকি জাতি মই সেইটি যা বক্তব্য ৰখিলি যফেচৰ মানে আছিলে সেই বিমুগ্ধ হলে প্ৰশংসা কলে তলক আছিলে এই যে প্ৰশ্ন যে বিজু বাবু কাই বচালে মু ক'লি আমি ক'ৰ অছু

আচ্ছা আপোনাৰ গণমাধ্যম কালি ক' ক'ত তাহাঁতে কিন্তু প্ৰকৃতিৰে আচন্ত কালি ক' হ'ল কিছু মন্তব্য নাই আপোনালোকৰ অন্যতম সহযোগী প্ৰফুল্ল ঘড়েই দলৰ বহিষ্কাৰ কৰল বিৰোধীৰে কাৰ্যানুষ্ঠান গ্ৰহণ কৰোঁ সি আপোনালোক ফোন কৰিলে তো আপোনাৰ বছি থকা লোক মানে বিভিন্ন সময়ত অনৌপচাৰিকভাৱে আমাক কৈছিল যে আপোনাৰ ফোন উঠাইলে নি ক'লে সভাপতিত্ব

ପ୍ରକାଶ ପାଇଲା ତା'ପରେ ଯେଉଁ ଚାରିଜଣ ପିଲା ଯାଇକି କ'ଣ ଥାନାରେ ଲେଖିଦେଇକରି ଭୁଲ ମାଗିଲେ ଆମକୁ ଅମକୁମ ଲୋକ ଶିଖାଇକିରି କହିଥିଲେ ତେଣୁ ଆମେ ଡରିକିରି ପଛରେ ନେଇକି ଦେଖାଇ ଦେଇଛୁ ଆମର ତାଙ୍କ ଭିତରେ କିଛି ନାହିଁ ଜଗତସିଂହପୁର ରାଜନୀତିରେ ବିଷ୍ଣୁ ଦାସ ଏବଂ ଦାମ ରାଉତଙ୍କ ଭିତରେ ଝଗଡ଼ା କଳା ପତାକା ଦେଖାଇବାର ଅନ୍ୟତମ କାରଣ କି ବିଷ୍ଣୁ ଦାସଙ୍କୁ ମୋ ସାଙ୍ଗରେ ତୁଳନା କରିବାର ଅର୍ଥ ଆପଣମାନଙ୍କର କିଛି ଗୋଟିଏ ବିବେଚନା କରିବା ପାଇଁ ଅଭିଜ୍ଞତା ନଥିଲା ଭଳି ମନେହୁଏ বিষ্ণুনাথ সৈতে মোৰ কেব ঝগড়া হুনি সি মোৰ কথা হুতে নাই মই তাৰ কথা হু নাই না দীৰ্ঘ পোন্ধৰ বৰ্ষ নিৰ্বাচন যায় নাই ত' নিজ দলৰ অন্যতম বৰিষ্ঠ নেতা পূৰ্বত মন্ত্ৰী যিয়ে আপোনালোক জিলাৰে বিজেডি সভাপতি অতি তাত কথা নহ'বা ই গোটেই সভাপতি অহা যায় সেই সভাপতি থকা মই কেৱল অনুভৱ কৰে নে কাৰণ কোনো দলীয় বৈঠক ডাকিবা কোনো দলীয় সমস্যা আলোচনা কৰিব এ বাবদে সে কৌ দিন মো সাথে কথাবার্তা হুঁতে নি মো নির্বাচন মূল্যে যাতে না বরং বেড়ে বেড়ে লোক বিভিন্ন লোক ভিন্ন ভিন্ন কথা মো কই কে খালি সেটি মো না গোটে মকদ্দি করছেন সে মকদ আ আপনার বিধে কিছু কুমতেন ভুল ঠিক আছে ডাক্তার রাউত সিধা কথা জারি রহব বর্তমান সময় হয়েছে এক ছোট পরে আপন পু স্বাগত সিধা কথা সিধা কথায় আম সহ আলোচনা করু ডাক্তার দামোদর রাউত ডাক্তার রাউত আপনার পুঁথে স্বাগত তো গোটে কথা বিভিন্ন সময় সে গণমাধ্যমকে আপনি অভিযোগ করতে নবীন পট্টনাক গোটে স্লোগান কুয়া দিচ্ছে বেড়ে বেড়ে যে নো মোর ধোতি তো ধোতি পিঁধা নেতা মানে বা বয়স্ক বা বরিষ্ঠ নেতা মানে বিজেডি আগ্রাহ হয়ে পড়লে বলে যা আলোচনা হুয়ে এবং তরুণ বা যুবপি অধিক প্রাধান্য দিয়ে যায় তো সেই হিসাব আপনার গোটে কেবল থইথান হিসাবে আপনার রাখা যাই মন্ত্রিমণ্ডলের এমনি কুয়া কি একতা একদা সাংসদ প্যারিমান মহাপাত্র কে এবং নীতি দ্বিতীয় ক্ষমতা কেন্দ্র কৌলে সে পরিশেষে জনা পড়লা সে দ্বিতীয় ক্ষমতা কেন্দ্র নুঁতি রাজনীতি ক্ষেত্রে সে এত অপারগে যে রাস্তায় বুলুটি তা মো কে চা সে নবীন কে কথা কই না পিতা স্বর্গত বিজু পটনাক রাজনীতি লাগে মুখর অত্যন্ত অনুগত উৎসর্গীকৃত অনুগত সেই উৎসর্গীকৃত অনুগত ଯେତେବେଳେ ବାସନ୍ତି ପୁରା ଘଟଣା ଘଟିଥିଲା ବହୁତ ଦିନ ପୂର୍ବକୁ ଯିବା ପାଇଁ ଚାହିଁବି ଆପଣଙ୍କୁ ଏତେ ଅସୁବିଧା ହୋଇପାରେ ସେତେବେଳେ ଆପଣଙ୍କୁ ମର୍ଦ୍ଦ ପୁଅ ବୋଲି କହିଥିଲେ ବିଜୁ ପଟ୍ଟନାୟକ ତ କାହିଁକି ସେମିତି ଗୋଟିଏ ଘଟଣା ଘଟିଥିଲା ବା ଅପ୍ରୀତିକର ପରିସ୍ଥିତି ସୃଷ୍ଟି ହୋଇଥିଲା ଯାହା ରାଜ୍ୟ ରାଜନୀତିର ଆଦଳନ ସୃଷ୍ଟି କରିଥିଲା କେହି ଜଣେ ଦାୟିତ୍ୱହୀନ ସାମ୍ବାଦିକ ଏକଥା ବାରମ୍ବାର ଗୋଟେ ପ୍ରେସ୍ କନଫରେନ୍ସରେ ପ୍ରଶ୍ନ ପଚାରିବାରୁ ସେ ବିରକ୍ତ ହୋଇକରି କହିଲେ ମୁଁ ନଅ ତାରିଖ ଦିନ ସେଠୁ ଆସିଲି ବାର ତାରିଖ ଦିନ ଖବରକାଗଜରେ ପ୍ରକାଶ ପାଇଲା ବାର ତାରିଖ ଦିନ ଖବର କାଗ ପ୍ରକାଶ ପାଇବା ପୂର୍ବରୁ ବାର ତାରିଖ ଦିନ ସକାଳେ ମୁଁ ରାତି ତିନିଟା ବେଳେ ପାରାଦୀପରୁ ଫେରିଥିଲି ହଠାତ୍ ସୌମ୍ୟରଞ୍ଜନ ପଟ୍ଟନାୟକ ମୋତେ ଟେଲିଫୋନ୍ କଲେ କହିଲେ ଆଜ୍ଞା ଏମିତି ଗୋଟେ କଦର୍ଯ୍ୟ ସମ୍ବାଦ ଆସିଛି ଆମର ସୁନ୍ଦରଗଡ଼ରୁ ମୁଁ ପଢ଼ିକିରି ବିଶ୍ୱାସ କଲିନି ସେ କହିବାର ଅଧଘଣ୍ଟା ପରେ ମୋତେ ବରିଷ୍ଠ ସାମ୍ବାଦିକ ରବି ଦାସ ଟେଲିଫୋନ୍ କଲେ କହିଲେ ଦାମ ଭାଇ ଏମିତି ଗୋଟେ ଘଟଣା ହେଇଛି ଆଉ ତୁମେ ଟିକେ ଅଶୋକକୁ ଦେଖ ଅଶୋକ ହେଲେ ସମାଜର କରିଛନି ମୁଁ ସମାଜକୁ

কেৱল সৈতে দেখা হেৰি যদি কথা প্ৰকৃত পথৰ সতটিছৰ ভিতৰত যাই মূল কৈছিলে যদি এ কথা সত তাৰ আপোনালোক দল ভিতৰত গোটেই সাংঘাতিক ষড়যন্ত্ৰ চালিছে উানবোৰ গোটেই ষড়যন্ত্ৰ কৰোঁ নাই সেই মংগলগ্ৰহা কি যায় আচ্ছা কি ব্যক্তি জানক মই কিন্তু কয়ি গোটেই অভিযোগ আছে আপোনাৰ চেক্ৰেটাৰী বা সচিব মানে বিভিন্ন সময়তে কাম কৰিব ভাল সুযোগ পাতি নে আপোনাৰ অধিক সময় গপতি আঠ ঘণ্টা ভিতৰত ছা গপতি আই ঘণ্টা কাম কৰো কয় মোৰ বিচ্ছা ব্যৱস্থা জনা অঁ আপোনাৰ ব্যৰোক্ৰাছি কথা কৈছে বিভিন্ন সময়ত অভিযোগ হুই যে ব্যা ব্যুৰট মানে এই চৰকাৰ এতিয়া মন্ত্ৰী মানৰ অপেক্ষা ପ୍ରଶାସନିକ ଅଧିକାରୀ ମାନଙ୍କର ଅଧିକ ଅଧିକ ଗୁରୁତ୍ୱ ରହୁଛି ସେ ଯେଉଁ କଥା କହୁଛନ୍ତି ତା ଦେହରେ ସତ୍ୟତା ଥାଇପାରେ କିନ୍ତୁ ମୋର ବକ୍ତବ୍ୟ ହେଉଛି ଅଲଗା ଘୋଡ଼ାକୁ ବୁଟ ଦାନାରେ ଦେଇକରି ଖୁଆଇବ ଘରେ ବାନ୍ଧିବ ତାକୁ ଯଦି ଚଳେଇ ନ ପାରିବ ସେଗୁଡ଼ିକ ଘୋଡ଼ାର ଦୋଷ ତାମାନେ ଯେଉଁ ମନ୍ତ୍ରୀମାନେ ଅପାରକ ସେମାନେ ବ୍ୟୁରୋକ୍ରାଟ୍ମାନଙ୍କୁ ସମ୍ଭାଳି ପାରୁନାହାନ୍ତି ବୋଲି କୁହାଯିବ ମୁଁ କେମିତି ସେ କଥା କହିବି ମୋ ପାଖରେ କୌଣସି ବ୍ୟୁରୋକ୍ରାଟ୍ ମୋତେ ଅବମାନନା କରି ବା କୌଣସି ବେଖାତିରୀ କରି କୌଣସି କାମ କରନ୍ତି ନାହିଁ নবীন পট্টনা চৰকাৰে আপোনাৰ মন্ত্ৰী অতি বিজু পট্টনা চৰকাৰে মন্ত্ৰী ঠাই বিজু পট্টনা নবীন পট্টনা ভিতৰত ক'ত অন্তৰ দেখা আপোন শুনো কাহ সৈতে তুলনা কৰিব উচিত নুহ নবীন বাবু লোকপ্ৰিয়তা অঁ যাফল কণ্টিনুছলি চাৰি চাৰি থৰ মুখ্যমন্ত্ৰী হলে বিজু পট্টনা মাত্ৰ দুইৰ মুখ্যমন্ত্ৰী হৈছিল তুলনা কৰাৰ কথা এই নুহে যে গোটেই কথা হ'ল ভাৰতবৰ্ষৰ ৰাজনীতিৰে মোৰ যেতিয়া দিনৰ অভিজ্ঞতা যা তিনিশ বৰ্ষ সাধাৰণ জীৱন ৰহিলা ভিতৰত ভাবোঁ বিচাৰি এ ষ্টেটছ মান থিংচ ফৰ নেক্সট জেনেৰেচন এ পলিটিং ফৰ নেক্সট ইলেকচন ত' বিজু বাবু সত ৰাষ্ট্ৰীয় ভাৱনাৰে কাম কৰাৰ স্বাৰ্থ স্বাভিমানক ৰক্ষা কৰিব কিভ সংগ্ৰাম কৰিব নবীন ওড়িশাৰ স্বাৰ্থবি যথেষ্ট কাম কৰাৰ সেই ইণ্ডষ্ট্ৰিয়াইজ যোন বিনিযোগ কৰি পাৰি নেকি কাৰণ কেন্দ্ৰ চৰকাৰ বাধক হ'লে বৈদেশিক পুঞ্জি বিনিযোগ ক্ষেত্ৰত নিয়ন্ত্ৰণ ৰখি তো দামোদৰ ৰাউত তেওঁৰ তিৰিছ বৰ্ষৰ তোমাৰ ৰাজনৈতিক কাৰিঅৰৰে তিষ্ঠিকি ৰ কাহি তাৰ বাদ পটুতা পাই

আপনি গিয়ে ওপিনিয়ন পোল করতে দক্ষতা লোক কেবে সে বুঝিপারি বর্তমান বিজেডি সরকারের যেমি সরকার যেমন চালোধী যেমি টিকিট নিষ্ক্রিয় অবস্থায় অনেক তো রাজ্যের সাম্প্রতিক রাজনৈতিক পরিস্থিতি আপনার কমিটি নাই ওড়িশার দুর্ভাগ্য যে ওষা বিধানসভার গোটে দৃঢ় বিরোধী দল না বিধায়ক নব দাস মোবাইল যে চিত্র দেখা ঘটনা আপনার কে ব্যথিত করেছে এগাতে একান্ত অশাীন কাৰণ মানৱৰ মহৰমান যেতিয়া স্পিকৰ বাচস্পতি বিধানসভাৰ গোটেই ৰিং দি নিষ্পত্তি হৈ বিধানসভা গৃহ ভিত্ৰ মোবাইল আনিব নাই যদি কেই আনিছে সেই কেলে ৰিং হ'ব নাই ৰিং হ'লে

सि म प्रशंसा गर्दै मलाई उत्कर्ष दिक प्रशंसा राजनीति राजनीतिले दलीय दृष्टि दलीय नीति को नै म कहाँ साङ्ग्रे सालिस के नै म जीवन कालभित्र अन्य जे लोक सेन बसन्त रातिर बासंती ए बारम्बार प्रमाण गर्छ त अर्थ जति मुख्यमन्त्रीको समलोचना मुख्यमन्त्री कलीय नीति आदर्श भित्र काम से गरुना सि मुख्यमन्त्रीको समलोचना दामोदर को प्रशंसा गरि विरोधी दल नेता চাৰ্টিফিকেট মুখ্যমন্ত্ৰী যশক্ষ নিৰ্ভৰ কৰোনে কিন্তু নবীন পট্টনা মুখ্যমন্ত্ৰী সমালোচনা কৰি বিৰোধী দল নেতা মুখ জবাব যা দে কথা তো প্ৰচাৰ আমি মু জবাব দৌৰি যেমি ক'লে ধৰ্মেন্দ্ৰ প্ৰধান মোক প্ৰশংসা কলিং কম কিনি মই কৈলি ওড়িশাৰ জনে যুৱক আও গোটেই ৰাজ্য ৰাজ্যসভা যাইকি কেন্দ্ৰ জে মন্ত্ৰী হৈছিলে আমি সেইপাই বহুত খুছি ঠিক আছে কিন্তু তাৰপৰা ক' ক' কি তাৰ কাৰ্য কাপোৰ দেখি কৰি মই ক'লি ইয়ে ধৰ্মেন্দ্ৰ প্ৰধান কৈ কথা এয়া যে ৰুৰি পাই ইলিচি কণ্টা বাচকি গিডুচি সমালোচনা কলে ঠিক আছে ডাক্তৰ ৰাউত আছে কথা হ'ব সিধা কথাৰে কিন্তু এবাৰ আতিৰ বিৰতি মানে আপোনাক পুনি থাকে স্বাগত সিধা কথাৰে অতিথি অঁ ডাক্তৰ দামোদৰ ৰাউত ডাক্তৰ ৰাউত আপোনাক যেতিয়া মন্ত্ৰী পদৰু হটাই দিয়া গ'ল ନବୀନ ପଟ୍ଟନାୟକଙ୍କ ଶାସନ ସମୟରେ ସେତେବେଳେ ଆପଣ ବିଜୁ ବିଚାର ମଞ୍ଚ ଆରମ୍ଭ କରିଥିଲେ ହୁଏତ ଏହା ଏକ ରାଜନୈତିକ ସଂଗଠନ ନଥିଲା କିନ୍ତୁ ଆରମ୍ଭ କରିଥିଲେ ତ କିନ୍ତୁ ପୁଣି ଯେତେବେଳେ ମନ୍ତ୍ରୀ ପଦ ମିଳିଲା ସେ ସ୍ଥାଣୁ ଅବସ୍ଥାକୁ ଚାଲିଗଲା ଏ କଥାଟାକୁ ଠିକ୍ ଭାବରେ ବୁଝିନାହାଁନ୍ତି ଏହାକୁ ସେଭଳି ଇଣ୍ଟରପ୍ରିଟ୍ କରାଯାଇପାରେ ମୋତେ ଥରେ ନାହିଁ ଦୁଇ ଦୁଇ ଥର ମଧ୍ୟ ମନ୍ତ୍ରିମଣ୍ଡଳରୁ ରିସାଦେବାକୁ କୁହାଯାଇଛି ମୁଁ ମୋର ପ୍ରତିକ୍ରିୟା ପ୍ରକାଶ କରିନି କି ଅସନ୍ତୋଷ ପ୍ରକାଶ କରିନି କାରଣ ମୁଁ ସବୁବେଳେ କହିଛି ମନ୍ତ୍ରୀ ହେବା ନହେବା ମୁଖ୍ୟମନ୍ତ୍ରୀଙ୍କ ଇଚ୍ଛା ଉପରେ ନିର୍ଭରଶୀଳ ମୁଁ ସେଥିରେ କୌଣସି ଆପତ୍ତି କରୁନାହିଁ কিন্তু বিজু বিচার বিচারমঞ্চ করিবার উদ্দেশ্য হল এবে পুঁ তা সে অবশ্যই চিন্তা করছে কোন করবি জেনারেশন গ্যাপ হয়ে যাও লোক আস্তে আস্তে ভুলি যেন কিন্তু বর্তমান স্থানু অবস্থায় অনেক বিজু বিচার বিচারমঞ্চ মো প্রশ্ন এটা এইটা মুখে লিখুছি তো মো প্রবন্ধু এবে লিখি গটে প্রবন্ধ স্পিড রে স্পিডের আছে সে স্পিড আত নিকিমা হই গলি মোর কাম কিছু নাই আপনি কো করে নিকম হন্তে বিজু বাবু মনে পড়ন্তি পড়ে মন্ত্রী পদ মিলি যায় বিজু বাবু ভুলে যা প্রতি এক্সপ্রেশন রে বিজু বিজুবাব কথা কে সবু

ଆତଙ୍କବାଦୀ ହେଉ କ'ଣ ପାଇଁ ମଣିଷ ଯଦି ବିଚାର କରିବ ମନ୍ତ୍ରୀ ହେବା କଥା ମୋର ମନେ ଅଛି ଏହିଭଳି ଗୋଟିଏ ଘଟଣା କରାଯାଇଥିଲା ବିଜୁବାବୁ ଥିଲାବେଳେ ମୋତେ ଏମିତି ଆପଣଙ୍କ ଭଳି ସାମ୍ବାଦିକ ପଚାରିଥିଲେ କ'ଣ ଆପଣଙ୍କ ଦଳର ଅମୁକ ନେତା ଅଟୋ ଆସୁ କରୁଛନ୍ତି ଆପଣଙ୍କୁ ତେର ନମ୍ବର ମନ୍ତ୍ରୀ କରାଗଲା ପଞ୍ଚାୟତରାଜ ମୁଁ ତାଙ୍କୁ କହିଥିଲି ବର୍ତ୍ତମାନ ମୁଁ ମନ୍ତ୍ରିମଣ୍ଡଳ ବୈଠକରେ ବସିବି ମୋ ଗାଡ଼ିରେ ନାଲିୱାଲି ଲାଗିବ ତେବେ ଛଅ ମାସ ଅପେକ୍ଷା କର ତା'ପରେ ମୋତେ କହିବ ଛଅ ମାସ ପରେ ସେଇମାନେ ଇଚ୍ଛାରେ ଜଳିଗଲେ যে পঞ্চায়ত বিভাগ চলচঞ্চলাই হৈ যাব ইস্তাহিদৰ দিয়া হ'ল কত কোনো অপাৰগতা পাই অন্য় কাৰণ নুহু তেতিয়া পাৰিমোহন মহাপাত্ৰ মু নুআইলি নাই ঘটনা তাৰ অৰ্থ আপোনাৰ কয় যে পেৰিমোহন মহাপাত্ৰ সিধাচল নবীন পট্টনা নিন্ত্ৰিত কৰোঁ এপখ্যমন্ত্ৰী চাহিলে কৈছে পাৰিমোহন মহ গণ্ডগোল মতে মানে কাষে কৈ আপোনাৰ কণ্ঠ খোল কৰি কওঁ পেৰিমোহন মহাপাত্ৰ কণ কৰ এবার যেমি করুলে বিশ্বাসের সব কথা আপনার পরোক্ষে স্বীকার করছেন যে প্যারিমোহন মহাপাত্র সরকার বা নবীন পট্টনাক্রিত করতে পারিমোহন মহাপাত্র মুখ্যমন্ত্রী দৃষ্টি আড়ুআনের যেসব ঘটনা ঘটুলে মুখ্যমন্ত্রী তাপরে বিশ্বাস লা সে কিছু জাঁপারু নাই যে মুহূর্তের জাঁলে সেই মুহূর্তে তাঁকু দলর ପ୍ରାଥମିକ ସଭ୍ୟପଦ କିନ୍ତୁ ପରସ୍ପର ବିରୋଧାଭାଷର କଥା କହୁଛନ୍ତି ଆପଣ ଏପଟେ କହୁଛନ୍ତି ଯେ ମୁଖ୍ୟମନ୍ତ୍ରୀ ଯେତେବେଳେ ଚାହିଁବେ ତାହାକୁ ମନ୍ତ୍ରୀ କରିବେ ଏବଂ ଯାହା ଚାହିଁବେ ବିଭାଗ ଦେବେ ଏପଟେ କହୁଛନ୍ତି ପ୍ୟାରିମୋହନ ମହାପାତ୍ର ମୁଖ୍ୟମନ୍ତ୍ରୀଙ୍କ ଅଗଚରରେ ଏମିତି କାମ କରୁଥିଲେ ଅଗଚର ତ ନୁହେଁ ଘଟଣା ସେଭଳି ଘଟେ ରାଜନୀତିରେ ଏଭଳି କିଛି ଘଟଣା ଘଟେ କିନ୍ତୁ ମୁଖ୍ୟମନ୍ତ୍ରୀ ଯଦି ପ୍ୟାରିମୋହନ ମହାପାତ୍ରଙ୍କ କଥାକୁ ବିଶ୍ୱାସ କରିଥାନ୍ତେ ଗୁଣାକ୍ଷରେ ସେ କ'ଣ ପୁନର୍ବାର ମନ୍ତ୍ରୀ ଠିକ ଅଛି ଟିକିଏ ପ୍ରସଙ୍ଗ ବଦଳାଇବା ତ ଏଇ ବିଧାନସଭାରେ ପୋଲାଭରମ୍ ଗୋଟେ ବଡ଼ ପ୍ରସଙ୍ଗ ହେଲା କିନ୍ତୁ ଏକଥା କୁହାଯାଉଛି ଯେ ପୋଲାଭରମ୍ ସମ୍ପର୍କରେ ନିର୍ଦ୍ଦିଷ୍ଟ ତଥ୍ୟ ରାଜ୍ୟ ସରକାରଙ୍କ ପାଖରେ ଦୁଇ ହଜାର ଚଉଦ ପର୍ଯ୍ୟନ୍ତ ନଥିଲା କେତେ ଗାଁ କ୍ଷତିଗ୍ରସ୍ତ ହେଉଛି ଡ୍ୟାମ୍ର ଉଚ୍ଚତା କେତେ ହେବ କେତେ ଅଞ୍ଚଳ ଜଳମଗ୍ନ ହେବ ନିର୍ଦ୍ଦିଷ୍ଟ ତଥ୍ୟ ନଥିଲା କିନ୍ତୁ ପୋଲାଭରମ୍ ଗୋଟେ ରାଜନୈତିକ ଇସ୍ୟୁ ଏଠିଆ ହୋଇଯାଇଛି ରାଜ୍ୟ ସରକାରଙ୍କ ପାଖରେ ଇଏ ତଥ୍ୟ ଉଣେଇଶହ ଅଣାଅଶୀ ଅଶୀ ମସିହାରୁ ଅଛି ସେତେବେଳେ ଆନ୍ଧ୍ର ମୁଖ୍ୟମନ୍ତ୍ରୀ ଓଡ଼ିଶା ମୁଖ୍ୟମନ୍ତ୍ରୀ ଉଭୟ ବସିକରି ଗୋଟିଏ କଥାରେ ସହମତି ପ୍ରକାଶ କରିଥିଲେ ପୋଲାଭରମରେ ପୋଲାଭରମ ପ୍ରକଳ୍ପ ହେବ ସେଥିରେ ସ୍ୱର୍ଗତ ବିଜୁ ପଟ୍ଟନାୟକଙ୍କ ସମର୍ଥନ ଥିଲା କାହିଁକି ନା ନଈର ପାଣି ବ୍ୟବହାର ନ ହୋଇ ସେ ସମୁଦ୍ର ବହି ନଯାଉ ତାକୁ ଉପଯୁକ୍ତ କ୍ଷେତ୍ରରେ ବ୍ୟବହାର କରାଯାଉ ବାଇଶ ବର୍ଷ ପରେ ହଠାତ୍ ଯେଉଁ ଉପା ସରକାର ଆସିଲା ସେଠି ଆନ୍ଧ୍ର ମୁଖ୍ୟମନ୍ତ୍ରୀଙ୍କୁ ଖୁସି କରିବା ପାଇଁ

ओडार स्वार्थ दे। को समाधि दे दे मोदी सरकार सहित बजे सरकार कौन संपर्क कारण विजेपी अनेक नेता एट आसी प्रशंसा करवीन पट्टनायकूम नवीन पट्टनायक समर्थन कर कौन संपर्क प्रकृत केन्द्र और राज्य सरकार राजनीति कौन तक बुझा दरकार देशर सामूहिक स्वार्थपी नीतिगत तो निष्पत्ति जाए ସେଥିରେ ଯେକୌଣସି ଦଳର ରାଜ୍ୟରେ ସରକାର ଥିଲେ ମଧ୍ୟ ସେ ତାକୁ ସମର୍ଥନ କରିବାକୁ ବାଧ୍ୟ ତାମାନେ ରାଜନୀତି କେବଳ ଆବଶ୍ୟକତାର ଭାଷା କହେ ଆବଶ୍ୟକତା ପଡ଼ିଲେ ଜିଏସ୍ଟିରେ ସମର୍ଥନ କରାଯିବ ବିଧାନସଭାରେ ଆବଶ୍ୟକତା ପଡ଼ିଲେ କେନ୍ଦ୍ର ବିରୋଧୀ ନାରା ଦେଇ ସ୍ଲୋଗାନ କରାଯିବ ମୁଁ ଆପଣଙ୍କୁ କହୁଛି କାଲି ଯଦି ଗୋଟେ ନୀତିଗତ ଆଲୋଚନା ହେବ ଆମେ ବଙ୍ଗଲାଦେଶ ଅନୁପ୍ରବେଶକାରୀଙ୍କ ସମ୍ପର୍କରେ ଏଇଭଳି ଏକ ନିଷ୍ପତ୍ତି ନେବା কৌশ ৰাজ্যব কটকে আতংকবাদী ধৰা পেলাই কিন্তু বন্ধ কৰি দিয়া গলানলোচনা যাব বুলি অপেক্ষা কৰা ধৰা হেলে বিধানসভা থাকে অৱশ্যে আলোচনা হৈ থাকে বিধানসভা বন্ধ হৈ গেল আতংকী ধৰা হ'লে বিজু বাবু ভাৰতৰত

ମଞ୍ଜୁରୀ ନିଆଯାଇଥିବ ସମ୍ମତି ନିଆଯାଇଥିବ ଯେ ବିଜୁବାବୁଙ୍କୁ ଭାରତର ଦେବା ପାଇଁ ବିଧାନସଭାରେ ଏକ ପ୍ରସ୍ତାବ ଗୃହୀତ ହେଉ କିନ୍ତୁ ଦିଲ୍ଲୀ ଦରବାରରେ ଦାବି ଟିକେ ଦୁର୍ବଳ ହୋଇଯିବନି ବିନା ବିରୋଧୀରେ ଯେତେବେଳେ ପ୍ରସ୍ତାବ ଗୃହୀତ ହୋଇକି ଯାଇଛି ଏକ ଦୁଇ ନମ୍ବର କଥା ହେଉଛି ଯେ ବିଜୁବାବୁଙ୍କ ସମ୍ପର୍କରେ ଯେତେବେଳେ ଆଲୋଚନା ସରିଥିଲା ଗୋଟିଏ ସମୟରେ ମାତ୍ର ବାଇଶ ଜଣ ବିଜେଡ଼ି ବିଧାୟକ ବିଧାନସଭା ଗୃହ ଭିତରେ ଥିଲେ ସାମଗ୍ରିକ ଭାବରେ ବିଜୁବାବୁଙ୍କୁ ଭାରତର ରତ୍ନ ଓଡ଼ିଶାର ରତ୍ନ ଭାବିକିରି ତାଙ୍କୁ ଉପସ୍ଥାପିତ କରିବାକୁ ହେବ ସେ କ୍ଷେତ୍ରରେ ଯଦି ବିଧାନସଭାରେ ଅନୁଭବ সমস্ত উপস্থিতি নাই একপাখ্য তাহ'ল কথা কয় তাহ যদি সত্য হৈ থাকে এই দুৰ্ভাগ্যজনক নুহে ডাকত শেষ প্ৰশ্ন তোমাৰ ৰাজনৈতিক কাৰিঅৰ ভিতৰত কে' কথা আপোনাক অধিক আনন্দ কেও মুহূৰ্ত এমি ঘটিছে যা আ ঘটু আপোনাক চাহবেনি মতে আনন্দান সংশোধন তেখ সং হ'ব পূৰ্বৰ বিজু পট্টনাশ আইন কলে পঞ্চায়ত আইন তাৰ তেতিছ ভাগ স্থান সংৰক্ষণ কলে মহমান পাই মোৰ দুইটা প্ৰশ্ন থাকিল গোটেই আপোনাৰ আনন্দ আপোনাৰ নিৰানন্দ বিষয়ে এই যি কথাটো হ'ল সেই মোৰ দ্বাৰা কৰেই ঠে তুমি মোৰ গভীৰ আত্মসন্তোষ ওলাইছিল এইভাৱে ঘটনা কৰেলি মই খালি সেই কলে নি মই থানা মহিলা বেংক মহিলা বিকাশ নিগম অনেক কথা কৰিলে মই বিজু আশীৰ্বাদে ৰাজনৈতিকী নেতা ভাবের হো কি মন্ত্রী ভাব কাজ করিবার দক্ষতা এবং শাসন করিবার কৌশল সব শিক্ষা করছে এবং মতো যেত মোর্ সেই দক্ষতা বা কর্মপ্রবণতা ঠিকা ভাব ব্যবহার করা যাব না সেতু নিশ্চিত ভাবে দুঃখে ভাঙি পড়ুছে ধন্যবাদ বহ ধন্যদ ডাক্তার রাউত আপনার শুনেলে ডাক্তার দামোদর রাউত অবকারী मन्त्री एवं समवाय मन्त्री आम सहित अनेक समय धरी को सिधा कथाको एदा दिनु नमस्कार डाक्टर राउत बहुत बहुत धन्यवाद आप